পাঁচ নং বগামুখত মুসলিম বিবাহ আৰু তালাক পঞ্জীয়নৰ কাৰ্যালয় শুভ উদ্বোধন আৰু বাল্য বিবাহ সম্পৰ্কে সজাগতা সভা ফিঠা কাটি আনুষ্ঠানিকভাৱে কাৰ্যালয় মুকলি কৰে লাওখা চাপৰি থানাৰ সহকাৰী উপ পৰিদৰ্শক ভূপেন শইকীয়া। নগাঁও জিলাৰ লাওখা চাপৰি আৰক্ষী থানাৰ অন্তৰ্গত পাঁচ নং বগামুখত মুসলিম বিবাহ আৰু তালাক পঞ্জীয়নৰ কাৰ্যালয় শুভ উদ্বোধন কৰা হয়। চৰকাৰী গাঁওবুঢ়া, শিক্ষক সমাজ আৰু সমাজৰ সচেতন ব্যক্তিসকলৰ উপস্থিতিত আনুষ্ঠানিকভাৱে কাৰ্যালয় মুকলি কৰা হয়। দীৰ্ঘদিনৰ অন্তত লাওখা চাপৰি ৰাজ্যে লাভ কৰিলে চৰকাৰী কাজী। এতিয়াৰ পৰা মুছলিম বিবাহ পঞ্জীয়নৰ ক্ষেত্ৰত কোনো অসুবিধা নহ'ব, ঘৰৰ কাষতেই পঞ্জীয়ন কৰিব পাৰিব বিবাহ। চৰকাৰী কাজী হিচাপে নিযুক্তি লাভ কৰে হাফিজ মৌলানা তফজ্জল হকে। শতাধিক ৰাইজৰ উপস্থিতিত অনুষ্ঠিত সভাখনত সামাজিক বেদী, বাল্য বিবাহ সমাজৰ পৰা নিৰ্মূল কৰাৰ ক্ষেত্ৰত শিক্ষকৰ পৰা আৰম্ভ কৰি সমাজৰ ব্যক্তিসকলে, সচেতন ব্যক্তিসকলে বিভিন্ন মতামত আগবঢ়াই এই মুহূৰ্তত মন্তব্য আছে, আপোনালোকলৈ আগবঢ়াইছো। যিহেতু আপুনি আজি নৱনিযুক্ত আমাৰ এই লাওখা চাপৰিবাসীৰ বাবে সুখবৰ, যিহেতু পূৰ্বতে কোনো কাজী নাছিলে, কোনো পঞ্জীয়ক নাছিলে, এতিয়াৰ পৰা বিবাহ পঞ্জীয়কৰ দায়িত্বত আপোনাক দিছে। কিন্তু আপুনি কি ভাবে ইয়াৰ যি ভগামুখবাসী ৰাইজ তেওঁলোক উপকৃত হ'বনে নাই? নিশ্চয় কি হ'ব, উপকৃত হ'ব। মই স্থায়ী কাজী জুৰিয়াৰ হওক, ইয়াত মোক নগাঁও ডি চি ছাৰে মোক ইয়াত নিযুক্তি দিছে। মই ইয়াত ৰাইজৰ সহায় সহযোগিতা লৈ পেলাই যেনেকৈ মানে উদ্যোগী মানে বাল্য বিবাহ যাতে কথাটো বন্ধ হয়, বাল্য বিবাহ যাতে ইয়াত নহয়, যেনেকৈ মানে বাল্য বিবাহ বন্ধ হয় তেনেকৈ আমি ৰাইজৰ লগত মিলাই পেলাই মই কামখিনি কৰিম। বিবাহৰ ক্ষেত্ৰত কিবা এৰিয়া বা অঞ্চলৰ কথা থাকিব নেকি? এৰিয়া মানে আছে, জুৰিডিকশ্যন এটা দিছে মোক, লাওখা চাপৰি অতিৰিক্ত হিচাপে দিছে, মোক অৰ্পণ কৰিছে। আপুনি আজি কি অফিচ মুকলি কৰিছে? আজি মই নতুন অফিচ ক'ত কৰিছে আপুনি? লাওখা চাপৰি এৰিয়াত পাঁচ নং বগামুখ। পাঁচ নং বগামুখত ইয়াত বিবাহৰ ক্ষেত্ৰত কি কি কাম কৰিব আপুনি? বিবাহৰ ক্ষেত্ৰত কি কি কাম আছে ইয়াত আপোনাক কৰিবলগীয়া? বিবাহ সম্পূৰ্ণটো মই নিজেই কৰিম। মোৰ ওচৰত আহিব বা মোক মাতিব, মই নিজে বিয়াত উপস্থিত হ'ম। মোৰ চকুৰ আগত ডকুমেণ্ট পাতি কি আছে, এজ প্ৰুফ বা এড্ৰেছ প্ৰুফ দুটা ডকুমেণ্ট আমি বিচাৰিম, জন্ম চাৰ্টিফিকেট বিচাৰিম বা আধাৰ কাৰ্ড বিচাৰিম, স্কুল চাৰ্টিফিকেট আছে, সেইখিনি তথ্য যদি আমি শুদ্ধ আকাৰে পাওঁ তেনেহ'লে বিয়াখন পঞ্জীয়ন হ'ব, যদি শুদ্ধ নহয় তো আমি বিয়াটোকে পঞ্জীয়ন নকৰোঁ। থেংক ইউ।